নমস্কাৰ টাইমেটৰ দৰ্শকক মই জ্যোতি বৈশ্যক স্বাগতম জনাইছোঁ আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ দুগৰাকী অট' চালকৰ কাহিনী যি কাহিনীক লৈ এই মুহূৰ্তত ভাৰতত চৰ্চা চলি আছে এই দুইগৰাকী যি অট' চালক আছে তেওঁলোকৰ সততা নিষ্ঠাৰ কথা যেতিয়া আপুনি গম পাব আপোনাৰো তেওঁলোকক চেলুট দিবলৈ মন যাব কিয়নো বৰ্তমানৰ পৃথিৱীত যে ভাল মানুহ জীয়াই আছে সততা যে জীয়াই আছে তাৰ প্ৰমাণ এই দুয়োগৰাকী অট' চালকে দাঙি ধৰিছে এই দুগৰাকী অট' চালক এতিয়া সমগ্ৰ দেশতেই চৰ্চিত হৈ পৰিছে কিয়নো সততাৰ উদাহৰণ দাঙি ধৰিছে দুয়োগৰাকী অট' চালকে সততা আৰু মানৱতাৰ নিদৰ্শন হৈ পৰিছে তেওঁলোক আৰু আজি আমি আপোনালোকক কম তেওঁলোকৰ কাহিনী 20 লাখতকৈও অধিক টকাৰ সোণৰ আ অলংকাৰ উভতাই দিলে এইগৰাকী অট' চালকে আৰু যেতিয়া তেওঁক এই কথা সোধা হ'ল অট' চালকগৰাকীয়ে ক'লে দুখীয়া হ'লেও পাপৰ ধন তেওঁক নালাগে কষ্ট কৰি খাব কিন্তু অসৎ পথত তেওঁক কেতিয়াও নাযায় আৰু তেওঁৰ বাবে এয়া বৰ বিশেষ ডাঙৰ কথাও নহয় আজিলৈকে এইগৰাকী অট' চালকে কোনো এগৰাকী যাত্ৰীৰ পৰাই লৈ পোৱা নাই অধিক ভাড়া এই অট' চালকগৰাকীৰ নাম হৈছে শ্ৰৱণ কুমাৰ আৰু আজি আমি আপোনালোকক ক'ম শ্ৰৱণ কুমাৰৰ এটা জীয়া কাহিনী প্ৰকৃতপক্ষে এটা সপ্তাহ পূৰ্বে এই ঘটনা সংঘটিত হৈছিল পলব্ৰাইট নামৰ এগৰাকী ব্যৱসায়ীৰ জীয়েকৰ বিয়া আছিল আৰু বিয়া অনুষ্ঠানত যোৱাৰ পূৰ্বে এইখন অট' ভাড়া কৰি পলব্ৰাইট গৈছিল লগত আছিল 20 লক্ষাধিক টকাৰ গহনা কিন্তু অট'ত নমাৰ পাছত পলব্ৰাইটে এই গহনা লৈ যাবলৈ পাহৰি গৈছিল পিছৰ পৰ্যায়ত এই কথা গম পোৱাৰ পাছতেই হাহাকাৰ হৈছিল পলব্ৰাইটৰ আৰক্ষীকো তেওঁ FIR দিছিল আৰক্ষীয়ে তদন্ত কৰি থাকোঁতেই শ্ৰৱণ কুমাৰে আহি এখন থানাত এই সকলো সা সামগ্ৰী গতাই দিলে আৰু এই কথা গম পোৱাৰ পাছতেই পলব্ৰাইট আৱেগিক হৈ পৰিল আজিৰ দিনতো এনেকুৱা বহু সৎ ব্যক্তি আছে যিসকলে দুখীয়া হৈ থাকিলেও আনৰ ধনৰ ওপৰত চকু নিদিয়ে আৰু নিজৰ নামৰ দৰে এইগৰাকী শ্ৰৱণ কুমাৰেও সততা আৰু মানৱতাৰ নিদৰ্শন দিছে আৰু তাৰ বাবেই শ্ৰৱণ কুমাৰক সন্মানিত কৰিছে চেন্নাই আৰক্ষীয়ে টুইটাৰত চেন্নাই আৰক্ষীয়ে এই বিশেষ ফটোগ্ৰাফখন পোষ্ট কৰি শ্ৰৱণ কুমাৰৰ কথা প্ৰকাশ কৰিছে সেয়া আছিলে প্ৰথমটো কাহিনী এইবাৰ আমি আপোনালোকৰ বাবে দ্বিতীয়টো কাহিনী লৈ আহিছোঁ দ্বিতীয়টো কাহিনী প্ৰথমটো কাহিনীৰ দৰে আৰু তেতিয়াই চেন্নাই আৰক্ষীয়ে সিদ্ধান্ত লৈছে এনেকুৱা যিসকল অট' চালকে সততাৰ পৰিচয় দিব তেওঁলোকক সন্মানিত কৰিব এই দুয়োগৰাকী অট' চালকে আচলতে সমগ্ৰ দেশবাসীকে আজি গৌৰৱান্বিত কৰিছে এইগৰাকী হৈছে আন এগৰাকী অট' চালক নাম মণিকান্দন মণিকান্দনো এতিয়া চৰ্চাত হৈ পৰিছে কিয়নো চেন্নাই এইগৰাকী অট' চালকে শ্ৰৱণ কুমাৰৰ দৰেই সততাৰ পৰিচয় দিছে মণিকন্দনৰ অট'খন ভাড়াত লৈছিল এইগৰাকী মহিলা মণিম্মাই আৰু তাৰ পাছত নিজৰ গন্তব্যস্থানলৈ যাত্ৰা কৰিছিল মণিম্মাৰ লগত সেই সময়ত আছিল 2,50,000 টকা আৰু সোণৰ চেইন কিন্তু অট'ৰ পৰা নমাৰ পাছত মণিম্মাই নিজৰ সা সামগ্ৰী লৈ যাবলৈ পাহৰিছিল মণিম্মাক নমোৱাৰ পাছতেই অট' চালক মণিকন্দন আঁতৰি যায় পিছত তেওঁ গম পায় মহিলা যাত্ৰীগৰাকীয়ে অট'ত এৰি থৈ গৈছে তেওঁৰ সামগ্ৰী ইতিমধ্যে মণিম্মা কাষ চাপে আৰক্ষীৰ কিন্তু অট' চালক মণিকন্দনে সন্ধান আৰম্ভ কৰে মণিম্মাৰ আৰু অৱশেষত মণিম্মাক উভতাই দিয়ে তেওঁৰ টকা আৰু গহনাসমূহ চেন্নাইত সংঘটিত এই দুয়োটা ঘটনাই চেন্নাই আৰক্ষীৰ লগতে ভাৰতবাসীকো আপ্লুত কৰিছে আৰু তাৰ বাবেই শ্ৰৱণ কুমাৰৰ দৰে মণিকন্দনৰ সততাকো সন্মানিত কৰিছে চেন্নাই আৰক্ষীয়ে নিজৰ টুইটত চেন্নাই আৰক্ষী আয়ুক্তই এই কথাই প্ৰকাশ কৰিছে চেন্নাই এই দুয়োটা ঘটনাই পুনৰবাৰ প্ৰমাণ কৰিছে আমাৰ সমাজত এতিয়াও বহু সৎ ব্যক্তি আছে যিসকলে সততাৰেই জীৱনটো জীয়াই থাকিব বিচাৰে এই দুয়োগৰাকী অট' চালকক আমি চেলুট জনাইছোঁ আৰু আশা কৰিছোঁ আমাৰ সমাজত এনেকুৱা মানুহ আৰু বৃদ্ধি পাব চেন্নাই আৰক্ষীয়ে তেওঁলোকক সন্মান জনাইছে হয়তো এনেকুৱা ব্যক্তি আমাৰ মাজতো আছে এই দুয়োগৰাকী অট' চালকৰ নিচিনা ব্যক্তিয়ে আচলতে সমাজখন এতিয়াও ভাল কৰি ৰাখিছে
বহুতে ক'ব খোজে বৰ্তমান সময়ৰ সমাজত সততা মূল্যবোধ ইয়াৰ কোনো গুৰুত্ব নাই। কিন্তু শ্ৰৱণ কুমাৰ আৰু মণিকান্দনৰ নিচিনা অট' চালকে পুনৰবাৰ প্ৰমাণ কৰি দেখুৱাইছে, মনত যদি ইচ্ছা থাকে, সততা থাকে, ভাল কাম আমি সমাজৰ বাবে কৰি যাব পাৰোঁ। এই দুয়োগৰাকীকো আমি জনাইছোঁ প্ৰণাম।